হেল্ল' গাইজ, আজি শুকুৰবাৰ ঘৰতে আছোঁ আৰু ভিডিঅ' এটা বনাম বুলি ভাবিছোঁ, কিন্তু ক'তো আজি যাৱা নহয়। গতিকে ভাবছোঁ আমাৰ ৱাশ্বিং মেচিনটো নতুনকৈ ফিটিং কৰিছোঁ। ৱাশ্বিং মেচিনটোকে মানে আমি আজি আনবক্সিং কৰিম। তো আপোনালোকক দেখাওঁ আমাৰ ৱাশ্বিং মেচিনটো। ফাৰ্ষ্টতে আপোনালোকক লাইনৰটো কানেকশ্যনটো লাগিবই। লাইনৰ কানেকশ্যনটো ল'লোঁ আৰু এইফালেতো পানীটো অট'মেটিক ল'ব, মানে এইটো এনি টাইম অন থাকিব লাগিব পানীটো। তাৰপিছত আপোনাৰ এটা সন্মুখত আছে ডিছপ্লেখনত লেখা আছে বহুত কিবা কিবি, চুইচ, ৱাছ, ৰাইঞ্চ, ডিছপ্লে, স্পেন, ৱাটাৰ লেভেল, ষ্টাৰ্ট, তাৰপিছত প্ৰগ্ৰাম, তাৰপিছত অফ, অন, পাৱাৰ বাটন, আৰু ইফালে কিবা বহুত মোড আছে। নৰ্মেল মোড, ফেভাৰেট মোড, ইক' মোড, ৱাছ, কুইক, তাৰপিছত হোৱাইট বেডশ্বীট, আপুনি কি ধুব, জিন্স ধুব নে বেড ধুব, তাৰপিছত কি ধুব, জেণ্টেল হেণ্ড ৱাছ, চুইট, কলাৰ চাক চুইট, কাৰ্ভেক, বহুত ধৰণৰ ইয়াতে মানে ছিষ্টেম আছে। আৰু ইয়াতে ৰিফিল আছে। আৰু এইটো 33 মিনিট, একচুৱেলি 45 মিনিটত হয়, কিন্তু এতিয়া 33 মিনিট লেপ আছে, মানে 33 মিনিটৰ পিছত হৈ যাব। আৰু ইয়াতে মেইন বস্তুটো এইটো কাপোৰ ধুব, আৰু এইটো মানে নিজে নিজে অট'মেটিক পানী লৈ আছে আৰু অকণমান পিছত এই বস্তুটো ঘূৰিব, এনেকৈ ঘূৰিব, কিন্তু লাহে লাহে ঘূৰে, ইমান জোৰে নুঘূৰে। জোৰে ঘূৰিলে মানে চাফা বেছি হোৱা যেন পাওঁ, কিন্তু লাহে লাহে ঘূৰে। তথাপি হয়, ডিটাৰজেণ্টৰ দুটা ছিষ্টেম আছে। তাৰপিছত ইফালে আছে পেনাছনিক কোম্পানী হয়, 8 কেজি মানে ফুল লোড কেপাচিটি। আৰু ইফালে ৱাৰেণ্টি আছে। ইয়াতে জাপান কোম্পানী হয়, নাম্বাৰ 1 জাপান কোম্পানী। তাৰপিছত ইফালে আছে আপোনাৰ 3 বছৰ ৱাৰেণ্টি কিবা কম্প্ৰেহেনচিভ, আৰু 12 বছৰৰ মটৰৰ ৱাৰেণ্টি আছে। আৰু ইয়াতে লাইনৰ বিল বোলে নাযায়, 5 ষ্টাৰ কাৰণে বোলে নাযায়। আৰু ইয়াতে কিবা কিবি আছে, আৰু টপ লোড কিমান ল'ব পাৰি, কি বস্তু, এইগিলা মডেল চডেল আছে। আৰু তো এইয়ে আছিল আমাৰ ৱাশ্বিং মেচিনটো। গতিকে